বন্ধুসকল নমস্কাৰ, মই দীপাংকৰ বৰা, আপুনি চাই আছে ক্রিয়েটিভ মাইণ্ড আসাম। বন্ধুসকল, এখন গাহৰি ফাৰ্ম খুলিবলৈ হ'লে আপুনি প্ৰথমতে গঁৰাল এটা বনাব লাগিব, আৰু গঁৰালটো বনাওঁতে আপুনি কেইবাটাও কথা মন কৰিব লাগিব। প্ৰথম কথাটো হ'ল গঁৰালটো কিমান বহল বা কিমান দীঘল কৰিলে সুবিধা হয় তাত গাহৰি থাকিবৰ কাৰণে। আৰু দ্বিতীয় কথাটো হ'ল আপোনাৰ গঁৰালটোত দানা পানী দিবৰ বাবে কেনেকুৱা সুবিধা কৰিব লাগে বা ব্যৱস্থা কেনেকুৱা কৰিব লাগে, তাৰ ওপৰত লক্ষ্য ৰাখিব লাগিব। আৰু তিনি নম্বৰ কথাটো হ'ল চাফ চিকুণ। আপুনি গঁৰালটো বনালেই নহ'ব, তাত যিহেতু চাফ চিকুণ কৰিব লাগিব, আৰু চাফ চিকুণ কৰিবৰ কাৰণে উপযুক্ত আপুনি ব্যৱস্থাও কৰি ল'ব লাগিব গঁৰালটো বনাওঁতেই। আৰু তৃতীয় কথাটো মানে একেবাৰে শেষত হ'ল গঁৰালটো বনাওঁতে আপোনাৰ কিমান পইচাৰ প্ৰয়োজন হ'ব, কিমান টকা খৰচ হ'ব, এটা চেম্বাৰ বনাওঁতে কিমান টকা খৰচ হ'ব, এই বস্তুখিনি এখন ফাৰ্মৰ পৰা মই আপোনাক দেখুৱাবলৈ যত্ন কৰিছোঁ। গতিকে আহক আমি চাওঁ এটা গঁৰাল কেনেকুৱা হ'ব লাগে, কেনেকৈ বনাব লাগে আৰু কিমান টকা খৰচ হয়। আমি এবাৰ গঁৰালটো ভালকৈ দেখুৱাই দিছোঁ আপোনাক, গঁৰালটো কেনেকৈ বনাব লাগিব। এইটো দেখিছে 7 ফুট 8 ফুটমান প্ৰায় বহল গঁৰালটোৰ ভিতৰখন, ইটাৰে এনেকৈ বনাইছে। তাৰপিছত আপোনাৰ এইফালে এটা ছাইডত এনেকৈ দুটা বনাই দিয়া হৈছে, এটা দানা দিবৰ কাৰণে, এটা পানী দিবৰ কাৰণে। ইয়াত দানা পানী দিব পৰা সুবিধা কৰি দিয়া হৈছে। তাৰপিছত এইটো ছাইডে এটা ফুটা দেখিছে আপুনি, এইটোত কি হ'ল, ইয়াত গাহৰি হাগিলে মুতিলে যি লেতেৰা হয় তাত পানী মাৰি পেলাই চাফা কৰিব পৰা ছিষ্টেম ইয়াত ৰখা হৈছে। গতিকে আপুনি যদি এখন ফাৰ্ম খোলে বা খুলিম বুলি ভাবে, তেতিয়াহ'লে এই ছিষ্টেমকেইটা আপুনি যদি চাই লয় তেতিয়া আপোনাৰ পিছলৈ সুবিধা হ'ব ফাৰ্মখন। এতিয়া এইটো যিটো গঁৰালটো, এই গঁৰালটো বনাবলৈ কিমান খৰচ হয় এনেই এই গঁৰালটো? আপোনাৰ ধৰক এইটো ধৰক প্ৰায় আপোনাৰ 7 ফুট 8 ফুট দীঘল আছে। আপোনাৰ এতিয়া এটা এটা গঁৰাল, এটা চেম্বাৰ মানে, এটা চেম্বাৰ আপোনাৰ ধৰক দীঘলটো সমানে হ'ব, স্কুৱা হ'ব 8 ফুট 9 ফুট এনেকুৱা স্কুৱা হ'ব। আপোনাৰ ধৰক এটা এটা গঁৰালত মিনিমাম 15-20 হাজাৰমান টকা খৰচ হৈ যায় মানে এই স্কুৱাৰটোত। হয়